আমাৰ ৰাষ্ট্ৰীয় গ্ৰামীণ বিকাশ নিধি আৰু কৃষি ফাউণ্ডেশ্যনৰ সহযোগত যোনটো মই প্ৰগতি আঁচনি 2015 চনৰ পৰাই চলি আছে, তাৰে উদ্যোগতে আমাৰ গ্ৰামশক্তি বুলি এটা চাৰ্টিফিকেশ্যন কোৰ্চ আছে। চ' সেই গ্ৰামশক্তি চাৰ্টিফিকেশ্যন কোৰ্চটোৰ আজি কনভকেশ্যন চেৰেমনি আছিলে। ইয়াতে মেইনলি যিখিনি সখীয়ে কৃতকাৰ্যতাৰে গ্ৰামশক্তি কোৰ্চটো, যিটো অনলাইন কোৰ্চ হয়, তেওঁলোকে কৃতকাৰ্যতাৰে যিসকল সখীয়ে পাছ কৰে, সেই পাছ কৰা সখীখিনিক আমি গ্ৰামশক্তি কনভকেশ্যনৰ জৰিয়তে তেখেতসকলক 100খন মানপত্ৰ আৰু সম্বৰ্ধনা জনোৱা হয়। চ' সখীসকলে মেইনলি আমাৰ মই প্ৰগতি আঁচনিখনৰ এটাই উদ্দেশ্য যে আমি অৰ্থনৈতিক সাক্ষৰতাৰ মাধ্যমেৰে মহিলা সবলীকৰণ কৰিব লাগে, আৰু অকল আমি মহিলা সবলীকৰণৰ অৰ্থনৈতিক দিশটোৰ ওপৰতহে কাম কৰি আছোঁ। ইয়াতে প্ৰথমে তেওঁলোকে 2018ৰ পৰা আজিলৈকে যিমানবিলাক সখী আছে, প্ৰায় 1300গৰাকী সখী আমাৰ লগত কাম কৰি আছে, আৰু তাৰে 500গৰাকী সখী অসমৰ গ্ৰামশক্তি ৱৰ্কাৰ হিচাপে কাম কৰি আছে। আৰু এতিয়া তেওঁলোকৰ প্ৰায় গোটেই অসমত 66 ক্লাষ্টাৰ আছে, তাৰ লগতে নলবাৰী জিলাতে আমাৰ 9টা ক্লাষ্টাৰ আছে। আৰু ক্লাষ্টাৰৰ মাধ্যমেৰে দি আমাৰ গাঁৱৰ যিখিনি মানুহ, যিখিনি লাইভলিহুড যোনটো আমি ঠিক কৰিব লাগে, সেই জীৱিকাটো ইনক্ৰিজ কৰাৰ আমি চেষ্টা কৰিছোঁ। আৰু এই সখীসকলে যাতে অৰ্থনৈতিক দিশত যিখিনি মানুহ, যিখিনি ব্যক্তি পিছ পৰি আছে, তেওঁলোকক যাতে আগুৱাই নিব পাৰে, তেওঁলোকৰ যি ভুল ভ্ৰান্তি আছে সেইখিনি যাতে ঠিক কৰি দিব পাৰে, সেইটোৱে আমাৰ এই সখীসকলৰ উদ্দেশ্য।